আনবক্সিং ভিডিঅ' চাওক, এইবিলাক সব আনবক্সিং কৰিম আজি। আৰু আপোনালোকে লকডাউনত কি কৰিছে নাজানো, কিন্তু মই লকডাউনত খাইছোঁ, শুইছোঁ আৰু মানে শ্বপিং কৰিছোঁ। মানে কি এতিয়াতো সকলোৱে কি কৰিব লকডাউনত, সকলোৱে মোবাইলে চাই আছে, কিছুমানে হোৱাটছআপ, ফেচবুক আৰু ইনষ্টাগ্ৰাম, কিছুমানে কাৰোবাৰ লগত কথা পাতি আছে। চ' মই কি কৰিলোঁ, এইবিলাকতো চাইছোঁৱে ইনষ্টাগ্ৰাম, হোৱাটছআপ, তথাপিও মাজে মাজে মানে কি এমেজন চেমেজন চাই থাকোঁ। চ' চাওঁতে চাওঁতে মানে কি মোৰ ভাল লাগিল, কেইটামান বস্তু ভাল লাগি গ'ল। চ' সেইকেইটা মই পাৰ্চেচ কৰিলোঁ আৰু ভাবিলোঁ আপোনালোকৰ মাজত আনবক্সিং এটা ভিডিঅ'ই বনাই দিওঁ। চ' এতিয়া আনবক্সিং কৰোঁ, কি কি আনিছোঁ আপোনাৰ চ' ভিডিঅ'টো চাই থাকক। চ' প্ৰথমতে আনবক্সিং কৰোঁ। এতিয়া মই কনফিউজ হৈ গৈছোঁ, মানে ইমানকেইটা ইমান নহয় দিয়কচোন, কেইটামান আছে, চাৰি পাঁচটা বস্তু। এতিয়া ক'ৰ পৰা আনবক্সিং কৰোঁ? চ' প্ৰথমে মই এটা লংপেণ্ট এটা অৰ্ডাৰ কৰিছোঁ। হৈ কৰিছা নেকি? হৈ কৰিব নালাগে, আজি আমাৰ মাজত পিটাৰো আহি গৈছে। চ' প্ৰথমতে এইটো আনবক্সিং কৰোঁ। এইটো এটা হ'ল আৰ্মি কালাৰৰ লংপেণ্ট। চ' প্ৰথমতে এইটো আনবক্সিং কৰোঁ। প্ৰথমতে মই চাইছোঁ, আৰু আপোনালোকে এইটো ভুল নকৰিব যে আনবক্সিং কৰিম বুলি কৈ পেলাই লগে লগে যেতিয়া বস্তুটো সিহঁতে দিব বা যিহৰ পৰাই আপোনালোকে শ্বপিং কৰক, মিন্ত্ৰা, এমেজন, আপোনালোকে লগে লগে খুলি চাব। আৰু এনেকুৱা হৈছে, বহুত হৈছে যে ভিতৰত পালে নাথাকে। চ' প্ৰথমতে মই এইটো আনবক্সিং কৰিলোঁ। এইটো একচুৱেলি মই ফৌজি কালাৰৰ যিবিলাক ড্ৰেছ, ফৌজি ড্ৰেছ, আৰ্মি ফৌজি ড্ৰেছ বা ইউনিফৰ্ম মই বহুত ভাল পাওঁ। চ' লংপেণ্ট এটা মই লগ ল'ম বুলি ভাবি আছিলোঁ। চ' লংপেণ্টটো ল'লোঁ। এইটো চাওক, কাৰ্গো পূৰা প্ৰিমিয়াম কালাৰ, ধুনীয়া কালাৰ। আৰু ইয়াৰ দামটো স্ক্ৰীনশ্বট আহি গৈছে কাষত, আপোনালোকে চাই লওক, যদি আপোনালোকে ল'ব খুজিছে তেনেহ'লে লৈ ল'ব, মিন্ত্ৰাত গৈ পেলাই লৈ ল'ব পাৰে। কাষত স্ক্ৰীনশ্বটত মই দেখাই দিছোঁ ইয়াৰ দামটো, প্ৰাইচটো। চ' এইটো আনবক্সিং হৈ গ'ল, এইটো চাইড কৰি থৈ দিওঁ। আৰু ইয়াৰ পিছত ইয়াৰ পিছত কৰিম এইটো জোতা একযোৰ দিছোঁ, এইটো কাৰ হয়, মোৰে হয় না, মনা বিচাৰি হয় বা। আৰু এইফালে এযোৰ জোতা অৰ্ডাৰ দিছোঁ, এইটো চাওক, এইটো জোতা। এইযোৰ চাওক, মানে এটা সপোন আছিল আৰু এযোৰ মানে কি এনেকুৱা জোতা এযোৰ ল'বৰ কাৰণে। আগতে বহুত জোতা পিন্ধিছোঁ, বহুত ভাল ভাল ব্ৰেণ্ডৰ পিন্ধিছোঁ, কিন্তু আৰ্মিৰ এই জোতাযোৰ পিন্ধা নাছিলোঁ। চ' ভাল লাগিলে, অৰ্ডাৰ দি দিলোঁ, বহুত ভাল। আৰু ইয়াৰো স্ক্ৰীনশ্বট মই দেখাই দিছোঁ আপোনালোকক, দাম চাম চাই ল'ব। চ' এইযোৰ আপোনালোকে চাই লওক আৰু কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন। চ' এইটো আনবক্সিং হৈ গ'ল। আৰু এইফালে এযোৰ আছে জোতা, এইটো হৈছে, যিহেতুকে মোৰ শ্বপিং কৰিছোঁ, যদি মই মোনালিছা শ্বপিং নকৰোঁ, গালি হ'ব লাগিবতো, গালি নহয় মানে নিজৰে ভাল নালাগে দিয়কচোন, সেইকাৰণে তাইৰো মই অৰ্ডাৰ দি দিছোঁ। এইফালে জোতা এযোৰ আছে, বহুত দামৰ দিছে, এইফালে ল'ব লাগিব। আৰু এইফালে মোনালিছা জোতা আনবক্সিং কৰি আছোঁ। আৰু এয়া মোনালিছা জোতা চাওক, কালাৰফুল, কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন গাইজ। এইযোৰ মোনালিছা, চ' এইযোৰ আনবক্সিং হৈ গ'ল। আৰু এইফালে এটা মোনালিছাৰ কাৰণে বস্তু এটা অৰ্ডাৰ দিছোঁ, যদি আপোনালোকৰো এইটো প্ৰব্লেমটো হৈছে তে আপোনালোকেও অৰ্ডাৰ দিব পাৰিব, কি হয় মই কৈ আছোঁ আপোনালোকক। ইয়াতে আছে ইয়াত এটা শ্বেম্পু আছে,
আর ইয়াতে তেল আছে সো আপনারা কই আছো মই আর এবিলাক সব স্ক্রিনশট মই দেখাই দিছো আপনারক আপনারা যদি লব বুঝে এটু মই অ্যামাজনৰ পৰা লৈছো আপনারা গৈ কেনে ললে হল এইফালে আছে লাক্সজেরিয়ার অনিয়ন শ্যাম্পু এইটু আর এইটু আছে অরিজিনাল অনিয়ন অয়েল মানে পিঁয়াজৰ তেল মানুহে কয় যেতিয়া বহুত চুলি সরে বা হেয়ার ফল এই লেডিসের প্রবলেম বহুত প্রবলেম থাকে সো তাইরও অল্প প্রবলেম হয়েছিল তার কারণে মই এইটু অর্ডার দিছো আর গ্যাস প্রাইসটা আহি গেছে আপনাদের চাই লব কিমান লৈছে এইটু সো এইটু আনবক্সিং হয়ে গেল আর কি আছে আর দিবা আছে নাকি আর একটা বস্তু আছে ইয়ারে বস্তু কি হল মাউথটো আছে কত গল মই পাহৰি গৈছিলোঁ গাইজ মই যিটোৰে এতিয়া ভিডিঅ' কৰি আছো মানে এইডালক কিবা বুলি কয় এনে বাকীবিলাকো এনে ট্ৰাইপড বুলি কয় এইডালো ট্ৰাইপডেই হ'ব ষ্টেণ্ড ট্ৰাইপড বুলি কয় এইডাল মই দেখাই আছোঁ আপোনালোকক ভিডিঅ' লাষ্টত দেখাই আছোঁ এইটো এটা কিনিছোঁ কাৰণ যিহেতুকে ভিডিঅ' বনাই থাকোঁ লাগে দিয়কচোন চ' এইডাল লৈ ল'লোঁ আপোনালোকক দেখাই আছোঁ আৰু এইখিনিয়ে আছিলে আজি ভিডিঅ' আৰু এই ভিডিঅ'টোত আমাৰ লগত সহযোগ কৰিছে পিতাৰ না পিতাৰ এয়া পিতাৰ আৰু ইয়াৰ নাম দিছোঁ মই পিতাৰ চ' গাইজ এইখিনিয়ে মই লকডাউনত মানে কি শ্বপিং কৰিলোঁ আৰু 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 যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব লকডাউনটো খুলিব দিয়ক পুৰা ধামাকা ধামাকা ভিডিঅ' আহিব যিহেতুকে আপোনালোকে মোক অলপ হ'লেও মৰম দিছে চ' এইখিনি আছিলে সৰু এটা ভিডিঅ' আৰু তাৰপিছত আপোনালোকক দেখাই আছোঁ ৰ'ব চ' গাইজ পিতাৰৰ টোপনি লাগিছে চাগে শুই আছে আৰু এইডালে হৈছে ট্ৰাইপডডাল এইডাল আনবক্সিং কৰি পেলাই মই ভিডিঅ' বনাই আছিলোঁ আৰু আপোনালোকে নাভাবিব যে ইউটিউবত কি ছাকচেছে হ'ব মানে ট্ৰাইপড চাইপড কিনি উৎপাত চ' সেইটো এনেকুৱা নহয় ইউটিউবটো কৰি কৰি মোৰ এতিয়া ভাল লগা হৈছে তাৰ কাৰণে কৰি আছোঁ ইউটিউবটো আৰু কেইজনমানে মোক বহুত মৰমো কৰে তাৰে ভিতৰত দুই তিনিজনে বেয়া পায় চ' সিহঁতৰ মুখকেইখন মোৰ চাব বহুত মন আছিলে কিন্তু চ' ইউটিউবে শুনিছোঁ কেইদিনমান পিছত ডিছলাইক মৰা বটনটো ধোৱা কৰি দিব চ' তেতিয়া সিহঁতে কিবা কৰে চ' আৰু এটা কথা কওঁ মোৰ ভিডিঅ' চাই ভাল নাপাবও পাৰে কোনোবাই কিন্তু ডিছলাইক মাৰিব নালাগে কিয় ভাল নোপোৱা বা কিবা যদি ভুল হৈছে সেইটো ক'ব লাগে ডিছলাইক মৰাটো একচুৱেলি সেইটো মোক মোৰ হেতাৰ বুলি ক'ব লাগিব চ' এইখিনিয়ে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু এটা নতুন ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাচি খাবা জাগি হ'বা বাই বাই পিতাৰ।